মই প্ৰথমতে নীট এক্সামো উত্তীৰ্ণ হৈ পালে মই বহুত সুখী অনুভৱ কৰিছোঁ। মোৰ সেইটো থাৰ্ড টাইম এটেম্প আছিলে, মানে মই বহুত চেষ্টা কৰি কৰি এটলিষ্ট এই থাৰ্ড এটেম্পত মই সফল হ'বলৈ সক্ষম হ'লোঁ। চ' বহুত ভাল লাগিছে। কেনেদৰে পঢ়া শুনা কৰিছিলোঁ মানে? মই এনে কোচিং কৰিছিলোঁ, মানে ওৱান ইয়াৰ ড্ৰপ দিছিলোঁ তেজপুৰত। সেনেদৰে ফেকাল্টিবোৰে মোক বহুত হেল্প কৰিছে, তেনেদৰে মই কষ্ট কৰি কৰি পঢ়ি গৈছোঁ মানে তেনেকৈ কোচিং কৰি পেলাই। সিহঁতক একচুৱেলি মই যোনবিলাকে নীট দিব মানে সিহঁতে কি কৰা উচিত, মানে ইলেভেন আৰু টুৱেলভৰ পৰা মানে ক্লাছ মানে কলেজৰ লগতে কোচিং কৰি গ'লে ভাল আৰু, মানে বহুত মানে হেল্পফুল হয় তেতিয়া। আৰু কিছুমানে ডাইৰেক্ট পায় সেনেকুৱা কৰিলে, আৰু যদি কিছুমানে নাপায় মানে দুখী হ'ব নালাগে। তুমি ওৱান ইয়াৰ ড্ৰপ দি চাবা, তুমি প্ৰবেবিলিটি বহুত বেছি মানে পোৱাটো, পূৰা চিয়'ৰ আৰু মানে তুমি পাবা সেনেকুৱা। মানে আমি তেতিয়া আইডিয়া নাছিল আমাৰ মানে সেনেকুৱা যে কোচিং লৈ যাব পাৰে, বাট আমি এনেকুৱা মানে পাই গ'লোঁ প্ৰেক্টিকেলি মানে কি কৰিব লাগে এতিয়া আমি বুজি পাইছোঁ। চ' সিহঁতক মই এডভাইচ কৰিম যে ইলেভেন টুৱেলভৰ পৰা মানে সিহঁতে ভালকৈ কোচিং কৰি গ'লে ভাল আৰু। মোৰ এনেটো গাইনেকলজিষ্ট হ'ব বহুত ইচ্ছা আছে, আশা কৰোঁ মই ভাল গাইনেকলজিষ্ট হৈ পেলাই মই মোৰ গাঁৱৰ মানুহবিলাকো হেল্প কৰিব পাৰোঁ, আৰু মোৰ যোনবিলাক ঘৰৰ চবখন ফেমিলি আছে ভালকৈ হেল্প কৰিব পাৰোঁ, সেইটোৱে।